হেল্ল' ইউটিউব ওৱান ৱেলকাম টু ডিজিনেছ লিটিল আশা কৰোঁ আপোনালোক চবে ভালে আছে আপোনালোকৰ আশীৰ্বাদত আমি চবে ভালে আছোঁ দেৰিকৈ হ'লেও সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰি লৈ আজি মই বনাই আছোঁ হাঁহৰ মাংস হাঁহৰ মাংস সকলোৱে বনাব জানে কিন্তু সকলোৰে বনোৱাৰ পদ্ধতিটো বেলেগ বেলেগ হয় আহকচোন মই কেনেকৈ বনাওঁ চাই লওঁ ইয়াত মই লৈছোঁ হাঁহৰ মাংস তিনিটা পিঁয়াজ আদা নহৰু আৰু জলকীয়া ইফালে মই মাংসখিনি বাতি এটাত ঢালি ল'ম এইখিনি চাওক হাঁহৰ মাংস মই পিঁয়াজ আদা আৰু নহৰুখিনি চাফা কৰি লৈ আছোঁ মাংসখিনি ভালকৈ চাফা কৰি ল'ব নোম থাকি যাব পাৰে ভালকৈ চাই ল'ব লাগিব আৰু ইফালে মই পিঁয়াজ আৰু জলকীয়াখিনি কাটি লৈছোঁ নহৰু আৰু আদাখিনি পেষ্ট বনাই লৈ আছোঁ কেৰাহী এটাত তেল অকণমান দি দিছোঁ তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াত আলু দি আছোঁ আলুখিনি ভালদৰে ৰংচোৱা হোৱালৈকে ভাজিব লাগিব ইফালে মই হালধি গুড়ি ধনিয়া গুড়ি জলকীয়া গুড়ি আৰু নিমখ লৈ লৈছোঁ আৰু পিঁয়াজ কাটি ৰাখিছোঁ জলকীয়া আদা নহৰুৰ পেষ্ট বনাইছোঁ আৰু ইফালে মই মাংসখিনি ধুই লৈছোঁ আলুখিনি ৰংচোৱা হ'লেই এতিয়া মই উঠাই ল'ম আৰু তেলখিনিত দুটা ডালচেনি চাৰিটামান ইলাচি আৰু পাঁচটামান লং দি আছোঁ অকণমান জিৰা কাটি ৰখা পিঁয়াজখিনি দি আছোঁ পিঁয়াজখিনি ভালদৰে ৰংচোৱা হোৱালৈকে ভাজিব লাগিব চাওক ৰংচোৱা হৈ গৈছে এতিয়া মই নহৰুখিনি দি দিছোঁ নহৰুখিনি অলপ ভাজি লৈ তাৰপিছত ইয়াত মই আদাখিনি দি দিলোঁ নহৰু আৰু আদাখিনি ভালকৈ ভাজি লৈ ইয়াত মছলাখিনি দি দিলোঁ এতিয়া মই মছলাত অকণমান পানী দি মছলাখিনি ভালদৰে পিঁয়াজ আৰু নহৰু আদাৰ লগত মিহলাই লওঁ চাওক মই মিহলাই আছোঁ মছলাখিনি অকণমান ঢাকনি দি ঢাকি দিব সেইটো চাওক মছলা তেল ওলাই গৈছে ছাইডেদি মানে মছলা ৰেডি হৈ গ'ল এতিয়া মই মাংসখিনি মছলাত দি দিম মছলা আৰু মাংসখিনি ভালদৰে মিহলাই ল'ব মাংসখিনি ভালদৰে ভাজিব লাগিব মাংস যদি ভালদৰে ভজা নহয় হাঁহৰ মাংসৰ যি গোন্ধ থাকে সেই গোন্ধখিনি থাকিয়ে যায় খোৱাত বেয়া লাগিব এইটো চখ মাংসৰ পৰা তেল ওলাই আছে চাওক মাংসৰ পৰা তেল ওলাই আছে মাংসখিনি ভজা হৈ গ'ল এতিয়া আগত আলু যে ফ্ৰাই কৰি ৰাখিছিলোঁ সেইখিনি দি দিলোঁ আলুখিনি মাংসৰ লগত অকণমান ফ্ৰাই কৰি ল'ব চাওক তেল ওলাই গৈছে এতিয়া মই পানী দি দিম গৰম পানী দি দিব কাৰণ হাঁহৰ মাংসটো সিজোঁতে অলপ টাইম লাগে গৰম পানী দিলে জল্ডিকৈ সিজিব এইটো চাওক ৰেডি হ'বই আৰু আমাৰ হাঁহৰ মাংস ঢাকনি অকণমান ঢাকি দিব আৰু লাষ্টত অকণমান গৰম মছলা দি দিব হাঁহৰ মাংস ৰেডি হ'বই আৰু আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেলাইকনটো প্ৰেছ কৰি দিব আৰু এইটো চাওক আমাৰ হাঁহৰ মাংস আশা কৰোঁ চবে ভাল পাব ৰেচিপিটো ট্ৰাই কৰি চাব আৰু ভাল লাগিলে কমেণ্ট কৰি জনাব এয়া আমাৰ হাঁহৰ মাংস ৰেডি হৈ গ'ল দেখাত কিমান ধুনীয়া লাগিছে চাওক থেংক ইউ